নমস্কাৰ মই অংকিতা আপোনালোকে চাই আছে ই নিউজ এনেই আজিৰ দিনটো এটা বিশেষ দিন হিচাপে পৰিলক্ষিত হ'ব প্ৰায় আঠশ বছৰৰ পাছত এক বিৰল মহাজাগতিক ঘটনা সংঘটিত হ'ব এইখন পৃথিৱীত সমগ্ৰ বিশ্ব সাক্ষী হৈ ৰ'ব সমগ্ৰ বিশ্বৰ প্ৰতিগৰাকী ব্যক্তি আজি সাক্ষী হৈ ৰ'ব এই বিৰল মুহূৰ্তৰ আজি কি হ'ব আৰু কেতিয়া হ'ব এই সন্দৰ্ভত আপোনালোকক সবিশেষ তথ্য দিবলৈ এই মুহূৰ্তত চেষ্টা কৰিম আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত প্ৰায় আঠশ বছৰ পাছত এক বিৰল মহাজাগ হ'বলৈ গৈ আছে পৃথিৱীত আজি বৃহস্পতি আৰু শনি গ্ৰহ নিচেই কাহ চাপি আহিব আৰু খালী চকুৰে আপুনিও চাব পাৰিব এই বিৰল দৃশ্য আৰু সূৰ্যাস্তৰ এঘণ্টাৰ পিছতেই আপুনি দেখিব এই দৃশ্য আৰু খালী চকুৰে আপুনি চাব পাৰিব এই বিৰল দৃশ্য প্ৰায় আঠশ বছৰ পিছত এই বিৰল মহাজাগতিক ঘটনা সংঘটিত হ'ব আৰু তৰাৰ দৰে পশ্চিম দিশত উজলি উঠিব দুয়োটা গ্ৰহ বাৰশ বিশ চনৰ পিছত আজিৰ দিনটোত হ'ব এই বিৰল ঘটনা সমগ্ৰ বিশ্ববাসী ইয়াৰ সাক্ষী হৈ ৰব বিশ্বৰ প্ৰতিটো সোণৰ পৰা প্ৰতিগৰাকী ব্যক্তিয়ে খালী চকুৰে চাব পাৰিব এই বিৰল ঘটনা বৈজ্ঞানিকসকলৰ অধ্যয়ন আৰু সেই অধ্যয়নৰ পাছতেই তেওঁলোকে এই কথা উল্লেখ কৰিছে আৰু আজিৰ দিনটো এটা বিশেষ দিন হিচাপে পৰিগণিত হ'ব বৃহস্পতি আৰু শনি গ্ৰহ আজি নিচেই কাষ চাপি আহিব আৰু খালী চকুৰে আপুনি এই দৃশ্য প্ৰত্যক্ষ কৰিব পাৰিব সূৰ্যাস্ত হোৱাৰ এঘণ্টাৰ পাছতেই আপোনালোকে এই দৃশ্য প্ৰত্যক্ষ কৰিব পাৰিব পশ্চিম দিশত তৰাৰ দৰে জিলিকি উঠিব দুয়োটা গ্ৰহ আৰু সেই মুহূৰ্তত সূৰ্যাস্তৰ এঘণ্টাৰ পিছত এই ছবি আপোনালোকে খালী চকুৰেও চাব পাৰিব বুলি ইতিমধ্যে কৈছে বৈজ্ঞানিকসকলে তেওঁলোকে কৰা অধ্যয়নৰ অন্তত তেওঁলোকে এই সফলতা অৰ্জন কৰিছে আৰু তেওঁলোকে এই কথা ইতিমধ্যে ঘোষণা কৰিছে যে বৃহস্পতি আৰু শনি গ্ৰহ প্ৰায় আঠশ বছৰ পাছত পুনৰ নিচেই কাষ চাবিব ইয়াৰ পূৰ্বে বাৰশ বিছ চনতেই এই বিৰল ঘটনা সংঘটিত হৈছিল আৰু সেই বাৰশ বিছ চনৰ পাছত আজিৰ দিনটো দুহেজাৰ বিছ চনৰ একৈছ ডিচেম্বৰৰ এই বিশেষ দিনটো এক সাক্ষী হৈ ৰ'ব এই বিৰল ঘটনাৰ আঠশ বছৰৰ পাছত এই মহাজাগতিক ঘটনাক লৈ অধ্যয়ন কৰিবলৈ এতিয়া সাজু হৈছে বৈজ্ঞানিকসকল এই ঘটনাই কি প্ৰভাৱ পেলাব সেই সকলোবোৰ অধ্যয়ন কৰিবলৈ সাজু হৈছে মহাকাশ বিজ্ঞানীসকল আৰু তেওঁলোকে সেই অধ্যয়নৰ অন্তত সমগ্ৰ বিশ্ববাসীক জানিবলৈ দিব যে এই বিৰল ঘটনাই আচলতে কেনেকুৱা ধৰণেৰে প্ৰভাৱ পেলাব আজি সূৰ্যাস্তৰ এঘণ্টাৰ পাছতে এই দৃশ্য প্ৰত্যক্ষ কৰিব পাৰিব প্ৰতিগৰাকী ব্যক্তিয়ে খালী চকুৰে আৰু তৰাৰ দৰেই পশ্চিম দিশত উজলি উঠিব বৃহস্পতি আৰু শনিব্ৰ